বুৰঞ্জী প্ৰসিদ্ধ নগাৰালী যিটো, এইটো আমাৰ একেবাৰে মানুহ অহা যোৱা কৰিব নোৱাৰা অৱস্থা হ'ল। এই ৰাস্তাটো আপোনাৰ 9 কিলোমিটাৰ ধৰি ৰাস্তাটো বনাবলৈ আমাৰ চৰকাৰে দিছিলে, তাৰে 800 মিটাৰ ৱেইনছিক দিছিলে আৰু 1 চৰকাৰক দিছিলে। কিন্তু আমাৰ যিটো ৱেইনছিকো দিয়ে যিডোখৰ দিছিলে সেইডোখৰো ভালদৰে নবনালে, চৰকাৰে যিডোখৰ বনাবলৈ দিছিলে সেইডোখৰো ভালকৈ নবনালে। তাৰ ফলত আমাৰ ইয়াৰ যিখিনি অঞ্চলৰ মানুহ, সেই অঞ্চলৰ মানুহখিনি যাতায়াতৰ বাবে বহুত অসুবিধা হৈছে। ইয়াত সৰু ল'ৰা ছোৱালীবোৰ স্কুল যাবলৈ দিগদাৰ হৈছে, বা অফিচ যিখিনি মানুহে অফিচত চাকৰি পায় সেইখিনি যাবলৈ দিগদাৰ হৈছে। তাৰ বিনিময়ত এই ৰাস্তাটো ৱেইনছিৰ গাড়ী, ডাঙৰ ডাঙৰ গাড়ী চলাচল কৰি আছে, তাৰ বিনিময়ত ৰাস্তাটো আৰু বেয়া হৈ গৈছে। এইখিনি সোনকালে যাতে বনাই দিয়ে, আৰু ৰাস্তাটো যিটো কাৰ্পেটিং কৰিবলৈ আহিছিলে, কাৰ্পেটিংখিনি ৰাস্তা যিবোৰ ইলেক্ট্ৰিকৰ পোষ্টবোৰ ৰাস্তাবোৰৰ মাজতে হৈছে, মানে ৰাস্তাটো অলপ বহলাবলৈ যিটো আহিছিলে, যোনডোখৰলৈকে বহলাবলৈ দিছে, তাৰ ভিতৰতে আমাৰ ইলেক্ট্ৰিকৰ পোষ্টবোৰ পৰিছে। এইবোৰ যাতে সোনকালে চৰকাৰে বা আমাৰ যি যাক দায়িত্ব দিছে, ৱেইনছিয়ে যাক ঠিকা দিছে, ঠিকাদাৰসকলে যাতে চাই সোনকালে ৰাস্তাটো ঠিক কৰি দিয়ে, তাকে আমি দাবী জনাইছোঁ। বৰষুণ দিলে কি অৱস্থা? বৰষুণ দিলে এখন বোকা সদৃশ এটা ৰাস্তা হৈ যায়। ইয়াত ৰ'দ দিলে ধূলিৰ কাৰণে মানুহৰ চকু প্ৰব্লেমৰ পৰা আদি কৰি সেই বিভিন্ন ৰোগ, স্কিনৰ প্ৰব্লেম আদি সেই বিভিন্ন ৰোগ হ'বলৈ ধৰিছে। বৰষুণ দিলে আপোনাৰ মানুহ খোজকাঢ়ি যাবতো নোৱাৰি, গাড়ী লৈ যাবলৈও মানুহে চিন্তা কৰিব লাগে, ইমান ডাঙৰ ডাঙৰ গাঁত হৈ গৈছে। এইখিনি যাতে সোনকালে ঠিক কৰি দিয়ে, সেয়ে আমি টাই আহোম ছাত্ৰৰ পৰা দাবী জনাইছোঁ। ঠিক নগালী যি ঠিকাদাৰী প্ৰতিষ্ঠান আছে, মানে নগালী নিৰ্মাণ কৰিবৰ কাৰণে, সেই ঠিকাদাৰ প্ৰতিষ্ঠানসমূহৰ মইমতালি নগালীটো দি আচলতে মানুহ যাব নোৱাৰা এটা অৱস্থাৰ সৃষ্টি হৈছে। স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল যাব নোৱাৰে, ৰোগীসকল যাব নোৱাৰে, আঁতৰেদি এটা বেলেগ ৰাস্তাই ঘূৰাই যাবলগীয়া এটা পৰিৱেশৰ আচলতে সৃষ্টি হৈছে। নগালীটো ইমান বিধ্বস্ত প্ৰায় এটা অৱস্থালৈ ঠিকাদাৰ প্ৰতিষ্ঠানে লৈ গৈছে। আমি বিভিন্ন সময়ত সৰু টাইম ছাত্ৰ দাবী জনাইছিলোঁ যে নগালীটো ৱেইনছি হওক বা অন্যান্য গধুৰ যান বাহন অহাৰ ফলত নগালীটো বিধ্বস্ত প্ৰায় হৈছিল। গতিকে সেই বিধ্বস্ত প্ৰায় যিখিনি এৰিয়া, সেইখিনি আমি নিৰ্মাণ কৰিবৰ কাৰণে জিলা প্ৰশাসন আৰু ৱেইনছিক আমি বিশেষভাৱে মানে কাগজ আমি মেমৰেণ্ডাম দিছিলোঁ। দিয়াৰ পাছত ৱেইনছিয়ে এটা পইচা আবণ্টন দিছিল আৰু অসম চৰকাৰে এটা পইচা আবণ্টন দিছিল। দুভাগে দুটা ঠিকাদাৰ প্ৰতিষ্ঠানৰ যোগেদি নগালী, ঐতিহাসিক নগালীটো নিৰ্মাণ হৈ আছে। কিন্তু শেহতীয়াকৈ এই ঠিকাদাৰসকলে নিজৰ খেয়ালখুচিমতে, নিজৰ মমতালিমতে এই ঐতিহাসিক নগালীটো নিৰ্মাণ কৰাৰ ফলত ইয়াত আজি এটা মানুহৰ যাতায়াতৰ কাৰণে কোনো ধৰণৰ সুব্যৱস্থা হৈ উঠা নাই আৰু মানুহ যাব নোৱাৰা এটা অৱস্থাৰ সৃষ্টি হৈছে। আমি এই ক্ষেত্ৰত জিলা প্ৰশাসন শিৱসাগৰক আমি এটা দাবী জনাব বিচাৰিছোঁ যে ঐতিহাসিক নগালীৰ যি ডি পি আৰৰ মতে যি নিৰ্মাণ হ'ব লাগিছিল সেইমতে নিৰ্মাণ হোৱা নাই। এই গোটেই বিষয়খিনি আচলতে চোৱাৰ প্ৰয়োজনীয়তা আছে। শিৱসাগৰ জিলা প্ৰশাসনক, এইখিনি মানে সংশ্লিষ্ট বিভাগক এইখিনি চাবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু যদি তেখেতসকলে ঐতিহাসিক নগালীটোলৈ এনেধৰণে যদি হেমাহি কৰি যায়, অনতিপলমে সৰু টাইম সত্ৰখন ঠাই, কিন্তু নগালীটো অৱৰোধ কৰি গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হ'ম। আৰু যি মুখ্যমন্ত্ৰী তদাৰকী কোষ আছে, আমি সেই তাৰ অধীনত এই নগালীৰ যি ডি পি আৰ মতে যি কাম হোৱা নাই, যেনেধৰণে হ'ব লাগিছিল তেনেধৰণে হোৱা নাই, তাৰ ওপৰত তদন্ত বিচাৰি আমি আবেদন জনাবলৈ বাধ্য হ'ম। বৰ্তমান কিমান কিলোমিটাৰ বিধ্বস্ত? প্ৰায় আপোনাৰ 9 কিলোমিটাৰ ৰাস্তা এতিয়া বৰ্তমান হৈ আছে, সম্পূৰ্ণ 9 কিলোমিটাৰ আহিছে। আৰু 800 মিটাৰ আপোনাৰ ৱেইনছি ফালৰ পৰা এটা পইচাৰ যোগেদি নিৰ্মাণ হ'বলৈ আহিছিল। গতিকে সেই সম্পূৰ্ণ 980 মানে টোটেল মই পাহৰিছোঁ অলপ, গোটেই বস্তুখিনি নিৰ্মাণ কৰিবলৈ আহিছিল। যদি সম্পূৰ্ণ যিটো দূৰত্ব আছে, সেই দূৰত্বটো আচলতে সম্পূৰ্ণৰূপে নিৰ্মাণ হোৱা নাই, তেনেকুৱা এটা অভিযোগো উত্থাপিত হৈছে। আমি সেই বিষয়খিনি আচলতে গড়কাপ্তানি বিভাগ যি নাজিৰা আছে তেওঁলোকক আমি এই বিষয়খিনি চাবলৈ অনুৰোধ জনাইছোঁ।